সমাগত মিচিংসকলৰ কৃষিভিত্তিক উৎসৱ আলি আই লৃগাং। ধেমাজি আৰু গহপুৰত মিচিং সমাজৰ কৃষিভিত্তিক উৎসৱ আলি আই লৃগাঙৰ প্ৰস্তুতি। কুমৰাগ নৃত্যৰ আখৰা আৰু পৰ আপং প্ৰস্তুত কৰাত ব্যস্ত হৈ পৰিছে ভূমিপুত্ৰসকল। এই দৃশ্য গহপুৰৰ। ফাগুন মাহৰ প্ৰথমটো বুধবাৰে উলহ মালহেৰে মিচিং সমাজে অনুষ্ঠিত কৰিব হেপাহৰ আলি আই লৃগাং। গহপুৰৰ প্ৰান্তে প্ৰান্তে দেখা গৈছে মিচিং ৰাইজৰ ব্যস্ততা। গহপুৰ আৰণিবুৰী কেমেৰুত মিচিং জীয়ৰী বোৱাৰীসকল এতিয়া ব্যস্ত গুমৰাগ নৃত্যৰ আখৰাত। ঢোল তালৰ শব্দত মুখৰিত গহপুৰৰ চৌদিশ। লৃগাঙলৈ বুলি পুৰুষসকলে মুৰংঘৰ প্ৰস্তুত কৰাত ব্যস্ত হৈ পৰিছে। হেপাহৰ উৎসৱটিলৈ বুলি তৈয়াৰ কৰা হৈছে পৰ আপং। দুদিনীয়া কাৰ্যসূচী অনুষ্ঠিত কৰা হৈছে লৈলিগাঙৰ। ফাৰ্ষ্ট দিনা আমাৰ ৰাইজে মিলি পুৰাঙাপিন এনেকৈ চব অনুষ্ঠিত হ'ব ৰাইজে। তাৰপিছত পিছদিনা আমাৰ ৰিয়াৰাজক মতা হৈছে, নিমন্ত্ৰণ কৰা হৈছে আৰু নাইট ফাংচন হ'ব, এনেকৈ আমাৰ চলি আছে আৰু। কৃষিভিত্তিক উৎসৱ আলি আই লৃগাঙক লৈ ধেমাজিৰ মিচিং গাঁওসমূহত এক উৎসৱ মুখৰ পৰিৱেশ। মদাৰ আৰু শিমলু ফুলেৰে এতিয়া ৰঙীন চৌপাশ। ফাগুনৰ এনে বতৰক আৰু অধিক ৰঙীন কৰিবলৈ এতিয়া মিচিং জীয়ৰী বোৱাৰী সাজু হৈছে ঐনিতমৰ সুৰত গুমৰাগ নৃত্য কৰিবলৈ। জীয়াঢল নদীৰ বানে সৰ্বশান্ত কৰা ধেমাজিৰ জীয়াঢল কেকুকি গাঁৱতো সকলো দুখ বেদনা পাহৰি মিচিং জীয়ৰী বোৱাৰী সাজু হৈছে লৃগাঙক আদৰিবলৈ। 15 দিনৰ আগৰ পৰা প্ৰস্তুতি চলাই আছোঁ। সদ্যহতে মৃগাংকুমটো হৈ গৈছে, তাৰপিছত অহাকালিৰ পৰা আমি মূল মণ্ডপটো আৰম্ভ কৰিম। আমাৰ ইয়াত পৰম্পৰাগত কম্পিটিশ্যনৰ পৰা আৰম্ভ কৰি কাৰ্যসূচী আছে আৰু লগতে সাংস্কৃতিক সন্ধিয়া হ'ব। কৃষিভিত্তিক উৎসৱ আলি আই লৃগাঙক লৈ এতিয়া ৰাজ্যৰ মিচিং গাঁওসমূহত এক উৎসৱ মুখৰ পৰিৱেশ। গহপুৰৰ পৰা নৱজিৎ শইকীয়া আৰু ধেমাজিৰ পৰা ভাস্কৰ সভাপণ্ডিত, নিউজ লাইভ।